ছাত্ৰ ছাত্ৰীসকল, আজি তোমালোকক এ টু ইউনিটৰ শেষ যিটো বিষয় সেই শেষ বিষয়টো আলোচনা কৰিবলৈ লৈছোঁ। বিষয়টো হ'ল উৎপাদন সম্ভাৱনীয়তা সীমাৰেখা, যাক চমুকৈ উৎপাদন সীমাৰেখা বুলি ক'ব পাৰি। ইংৰাজীত হ'ল প্ৰডাকশ্যন পচিবিলিটি ফ্ৰণ্টিয়াৰ, প্ৰডাকশ্যন পচিবিলিটি ফ্ৰণ্টিয়াৰ। আৰু অসমীয়াত আমি উৎপাদন সীমাৰেখা বুলি কওঁতে ইয়াক প্ৰডাকশ্যন পচিবিলিটি কাৰ্ভ বুলিও কোৱা হয়। এতিয়া আমি জানো যে আমাৰ অৰ্থনৈতিক সমস্যাৰ দুটা সমস্যাৰে গঠিত, অৰ্থনৈতিক সমস্যা চমুকৈ লিখিছোঁ মই সমস্যা। ইয়াৰ দুটা সমস্যা থাকে, এটা হ'ল নাটনি সমস্যা আৰু আনটো হ'ল পচন সমস্যা। আমাৰ অভাৱ অসীম আৰু আহিলা সীমিত সেইটো কথাৰ কাৰণে আমাৰ কি হয়, নাটনি সমস্যাৰ উদ্ভৱ হয়। যে আমাৰ অভাৱ অসীম আৰু সেই অভাৱ পূৰণ কৰিবলৈ থকা আহিলাসমূহ আমাৰ সীমিত, সেইকাৰণে নাটনি সমস্যাৰ সৃষ্টি হয়। পচন সমস্যা হ'ল যে বিকল্প ব্যৱহাৰ মানে কি, আমাৰ যিবিলাক আহিলা সেই আহিলাবিলাক আমি এটা নহয় আন এটা অভাৱ পূৰণ কৰিবলৈ ব্যৱহাৰ কৰিব পাৰোঁ, কিন্তু সেইবিলাক সকলো অভাৱ পূৰণ কৰিবলৈ আমি ব্যৱহাৰ কৰিব নোৱাৰোঁ। এই দুটা সমস্যা প্ৰতিফলিত ঘটাবলৈ আমি এই প্ৰডাকশ্যন পচিবিলিটি ফ্ৰণ্টিয়াৰ PPF, চমুকৈ মই কৈছোঁ PPF, সেই চিত্ৰটোৰ সহায় ল'ব পাৰোঁ। এতিয়া উদাহৰণস্বৰূপে চিত্ৰটো মই আঁকিছোঁ যে প্ৰডাকশ্যন পচিবিলিটি ফ্ৰণ্টিয়াৰ কি, প্ৰডাকশ্যন পচিবিলিটি ফ্ৰণ্টিয়াৰ কি আমি সেইটো দেখুৱাবলৈ হ'লে যে ধৰি লৈছোঁ আমি আমাৰ হাতত থকা সম্পদেৰে মাত্ৰ দুবিধ দ্ৰব্যহে উৎপাদন কৰিব পাৰোঁ। সেই দ্ৰব্য দুবিধৰ এবিধৰ নাম X আৰু আনবিধৰ নাম হ'ল Y। আমাৰ হাতত থকা সম্পদেৰে মাত্ৰ আমি দুবিধ দ্ৰব্য উৎপাদন কৰিব পাৰোঁ, এবিধ হ'ল X আৰু আনবিধ হ'ল Y। এতিয়া সেই সম্পদ সম্পূৰ্ণ ব্যৱহাৰ কৰি X আৰু Y যিবিলাক পৰিমাণ উৎপাদন কৰিব পাৰোঁ, সেই পৰিমাণবিলাকক, যুটীয়া পৰিমাণবিলাকক আমি যদি লেখ কাগজত বহুৱাই দিওঁ, তেতিয়াহ'লে সেই বহুৱাই দিয়া বিন্দুবিলাকৰ মাজেদি এডাল ৰেখা টানো, সেই ৰেখাডালেই হ'ল প্ৰডাকশ্যন পচিবিলিটি ফ্ৰণ্টিয়াৰ। মই আকৌ কৈছোঁ যে আমি যেতিয়া তোমালোকে হাইস্কুলত পাইছিলা কি পাইছিলা, যে আমি যেতিয়া স্থানাংক বিন্দু উলিয়াওঁ, X আৰু Y এনেকৈ বিন্দুবোৰ আমি লিখোঁ, X-ৰ ঠাইত কেতিয়াবা 2, Y-ৰ ঠাইত 3 এনেকৈ লিখোঁ, এইবিলাকক এটা এটা জোট বুলি কোৱা হয়। গতিকে ইয়াত যিকোনো ঠাইত যদি আমি এটা বিন্দু লিখোঁ, সেই বিন্দুৱে এইফালৰ পৰা X-ৰ দূৰত্ব বুজাব আৰু এইফালৰ পৰা Y দূৰত্ব বুজাব, তাৰমানে এইটোৱে Y-ৰ মান বুজায় আৰু এইটোৱে X-ৰ মান বুজায়, গতিকে ই এটা জোট। এতিয়া আমাৰ হাতত থকা সম্পদৰ সহায়ত এই XY-ৰ যিবোৰ জোট, সম্পদ সম্পূৰ্ণ ব্যৱহাৰ কৰি আমি যিবোৰ জোট উৎপাদন কৰিব পাৰোঁ, সেই জোটবিলাক যদি আমি কি কৰোঁ, লেখ কাগজত বহুৱাই দিওঁ, বহুৱাই যদি সংযোগ কৰোঁ, সংযোগ কৰাৰ পাছত আমি যিডাল ৰেখা পাম, সেই ৰেখাডালেই হ'ল প্ৰডাকশ্যন পচিবিলিটি ফ্ৰণ্টিয়াৰ বা উৎপাদন সীমাৰেখা। আমি উদাহৰণস্বৰূপে তিনিটা জোট লৈছোঁ, এইটো হ'ল A জোট, এইটো হ'ল B জোট আৰু এইটো হ'ল C জোট। এই ABC এই তিনিটা জোট আমি যোগ কৰি দিলোঁ, যোগ কৰি দিয়াৰ পাছত আমি এডাল ৰেখা পালোঁ, সেই ৰেখাডালৰ নাম দিছোঁ আমি UV ৰেখা। এতিয়া এই জোটটোৱে কি বুজাইছে, যদি আমি ইমানখিনি X উৎপাদন কৰোঁ আমাৰ হাতত থকা সম্পদৰে, তেতিয়াহ'লে আমি ইমানখিনি Y উৎপাদন কৰিব পাৰোঁ। OX1 পৰিমাণৰ X আৰু OY1 পৰিমাণৰ Y আমি উৎপাদন কৰিব পাৰোঁ, তেতিয়া আমাৰ হাতত থকা সম্পূৰ্ণ সম্পদ খৰচ হৈ যাব। যদি আমি A জোটটোত উৎপাদন নকৰোঁ, তেতিয়াহ'লে B জোটটো উৎপাদন কৰিব পাৰোঁ। এই B জোটটো উৎপাদন কৰিলে আমি তেতিয়া OY2 পৰিমাণে Y উৎপাদন কৰিম আৰু X-ৰ পৰিমাণটো তেতিয়া OX2 লৈ বৃদ্ধি পাব। এইটো এটা জোট। এই B জোটে কি বুজাইছে, OX2 পৰিমাণৰ X আৰু OY2 পৰিমাণৰ Y। এই জোটে কি বুজাইছে, OX1 পৰিমাণৰ X আৰু OY1 পৰিমাণৰ Y। এতিয়া
আমি দেখিছোঁ যে ইয়াৰ সহায়ত, এই ৰেখাডালৰ সহায়ত আমি আমাৰ এই নাটনীয়াৰ পচন সমস্যা কেনেকৈ প্ৰকাশ পাইছে। নাটনীয়াৰ পচন সমস্যা এনেকৈ প্ৰকাশ পাইছে, আমি নাটনি থকা কাৰণেহে এই সীমাৰেখাডালৰ উদ্ভৱ হৈছে। যদি নাটনি নাথাকিলেহেঁতেন আমি এইফালে যিকোনো ঠাইতে উৎপাদন কৰিব পাৰিলোহেঁতেন, তাৰমানে ইউ ভি ৰেখাডালৰ সোঁহাতে বাওঁহাতে য'তে ত'তে উৎপাদন কৰিব আমি পাৰিলোহেঁতেন। কিন্তু যিহেতু আমি নাটনি আছে কাৰণে এডাল আমাৰ উৎপাদন সীমাৰেখাৰ উদ্ভৱ হয় আৰু সেই সীমাৰেখাডালৰ ভিতৰত থাকিহে আমি উৎপাদন কাৰ্য সম্পন্ন কৰিব পাৰোঁ। যদি সীমাৰেখাডালৰ ভিতৰৰ ফালৰ কোনোবা বিন্দুত আমি এল বিন্দু ধৰি লৈছোঁ, এল বিন্দুত যদি আমি উৎপাদন কৰোঁ তেতিয়াহ'লে ইমানখিনি এক্স আৰু ইমানখিনি ৱাই উৎপাদন কৰা বুজাব। কিন্তু এল বিন্দুৰ উৎপাদনত আমাৰ হাতত থকা সম্পদ সম্পূৰ্ণ ব্যৱহাৰ হৈ নাযায় আৰু সেইটো বিন্দু আমি সেইকাৰণে বিবেচনা নকৰোঁ। আমি বিবেচনা কৰোঁ কোনটো বিন্দু, যে আমাৰ হাতত থকা সম্পদ সম্পূৰ্ণ ব্যৱহাৰ হোৱা বিন্দুবিলাক বা জোঁটবিলাক ব্যৱহাৰ কৰোঁ। আন এটা উদাহৰণস্বৰূপে জোঁট লৈছোঁ, কে জোঁটটো আমাৰ বিবেচ্য নহয়। কেলে নহয় কে জোঁটটো আমাৰ বিবেচ্য, যে আমাৰ হাতত থকা সম্পদৰে আমি কে জোঁটটো পাব নোৱাৰোঁ কাৰণ আমাৰ নাটনি আছে। গতিকে উৎপাদন সীমাৰেখাডালৰ উপস্থিতিয়ে আমাৰ যে নাটনি আছে সেইটোৰ প্ৰতিনিধিত্ব কৰে, সেইটোৰ প্ৰতিফলন ঘটায়। আকৌ এই ৰেখাডালে পচন্দৰ কেনেকৈ প্ৰতিফলন ঘটায়, যে আমি হয় এ বিন্দুত উৎপাদন কৰিব পাৰোঁ বা বি বিন্দুত উৎপাদন কৰিব পাৰোঁ, চি বিন্দুত উৎপাদন কৰিব পাৰোঁ, এনেকৈ অলেখ বিন্দু বা অলেখ জোঁট এই ৰেখাডালৰ ওপৰত আছে। এতিয়া কোনটো জোঁটত উৎপাদন কাৰ্য সম্পাদন কৰিম, সেইটো আমাৰ পচন্দ সমস্যাত আহিলে। গতিকে এই দুয়োটা সমস্যা ইয়াত সমাধান হয়। এতিয়া কথা হ'ল যে এই ৰেখাডালে সুযোগ ব্যয় ধাৰণা এটা দিয়ে। সুযোগ ব্যয় কাক কয়, যে এটা বস্তু উৎপাদন কৰিবলৈ গ'লে আন এটা বস্তু যি পৰিমাণৰ উৎপাদন কমে, এটা বস্তু উৎপাদন কৰিবলৈ গ'লে আন এটা বস্তু যি পৰিমাণৰ উৎপাদন কমে, সেই কমি যোৱা পৰিমাণটো উৎপাদন কৰা বস্তুটোৰ সুযোগ ব্যয় হয়। আমি ইয়াত দেখা পাইছোঁ যে এক্স ওৱান আৰু এক্স টু অধিক বৃদ্ধি কৰিবলৈ যাওঁতে আমাৰ কমিছে কি, ইয়াক বৃদ্ধি কৰিবলৈ যাওঁতে আমাৰ কমি গৈছে কি, আমাৰ কমি গৈছে ওৱাই ওৱান ওৱাই টু পৰিমাণে। এইখিনি অতিৰিক্ত উৎপাদন কৰিবলৈ যাওঁতে এইখিনি ওৱাই কমিছে, তাৰমানে এই ওৱাই ওৱান ওৱাই টু হ'ল এক্স ওৱান এক্স টুৰ সুযোগ ব্যয়। গতিকে এই ৰেখাডালে সুযোগ ব্যয় ধাৰণাও প্ৰদান কৰে। এতিয়া আমি চাওঁ যে এই ৰেখাডালৰ আৰু এটা কথা কয়, আমি যে কেন্দ্ৰীয় সমস্যা পাইছিলোঁ, আমাৰ কেন্দ্ৰীয় সমস্যা তিনিটা, কি আৰু কিমান উৎপাদন কৰিম সেইটো এটা সমস্যা, দুই নম্বৰ সমস্যাটো হ'ল কেনেকৈ উৎপাদন কৰিম, আৰু তিনি নম্বৰ সমস্যাটো হ'ল কাৰ বাবে উৎপাদন কৰিম, মানে কোনে কিমান দ্ৰব্য পাব, কাৰ বাবে উৎপাদন কৰিম। এতিয়া হ'ল এই দুটা সমস্যাই উৎপাদন সীমাৰেখাত প্ৰতিফলিত নহয়, কিন্তু এইটো সমস্যাটো কি আৰু কিমান উৎপাদন কৰিম সেইটো ইয়াত প্ৰতিফলিত হয়। আমি যদি বি জোঁটটো নিৰ্বাচন কৰোঁ তেতিয়াহ'লে আমি ইমান পৰিমাণে এক্স, অ' এক্স টু পৰিমাণে এক্স আৰু অ' ৱাই টু পৰিমাণে ৱাই উৎপাদন কৰা হৈ যাব। সেইটো কি আৰু কিমান পৰিমাণে উৎপাদন কৰিম সেইটো এই বি জোঁটটোৱে আমাক নিৰ্দিষ্ট কৰি দিব। গতিকে এই কেন্দ্ৰীয় সমস্যাৰ এটা সমস্যা উৎপাদন সীমাৰেখাৰ জৰিয়তে আমি পাব পাৰোঁ। এতিয়া উৎপাদন সীমাৰেখাৰ স্থান সলনি হয় নে নহয়, স্থান দুই ধৰণে সলনি হ'ব পাৰে। ই সমান্তৰালভাৱে সলনি হ'ব পাৰে, যদি এনেকৈ সমান্তৰালভাৱে সোঁফালে সলনি হয় তেতিয়াহ'লে বুজাব যে আমাৰ সামৰ্থ্য বৃদ্ধি পাইছে, তাৰমানে আমাৰ হাতত থকা সম্পদৰ পৰিমাণ বৃদ্ধি পাইছে। আমি এই এলেকাটোৰ মাজত থাকিহে আগতে উৎপাদন কৰিব পাৰিছিলোঁ, এইটোহে আমাৰ সামৰ্থ্য এলেকা আছিল। এতিয়া ধৰা দেশখনত টকা পইচা বাঢ়িলে বা আমাৰ হাতত টকা পইচা বাঢ়িলে, আমাৰ সামৰ্থ্য বাঢ়িলে, আৰু দেশ এখনৰ দিশৰ পৰা যদি চাওঁ, দেশখনৰ উৎপাদন কৌশল বাঢ়িব পাৰে, প্ৰযুক্তিগত উন্নতি হ'ব পাৰে বা মূলধন গঠন বৃদ্ধি পাব পাৰে বা মানুহবিলাক আগতকৈ অধিক কৰ্মক্ষম হ'ব পাৰে, তেতিয়া উৎপাদন সামৰ্থ্য বাঢ়ি এই উৎপাদন সীমাৰেখা ইউ ভিৰ পৰা ইউ ওৱান ভি ওৱানলৈ স্থানান্তৰ হ'ব পাৰে। সেইটোৱে কি বুজাব, দেশখনৰ সামৰ্থ্য বৃদ্ধি পোৱা বুজাব। কেতিয়াবা আকৌ ই সমান্তৰালভাৱে বৃদ্ধি নহয়, এনেকৈও বৃদ্ধি হ'ব পাৰে যে ই এই ধৰণৰ আছিলে কিন্তু এই ধৰণৰ হ'ল, তাৰমানে ই বুজাব যে আমাৰ এক্স উৎপাদনৰ সামৰ্থ্য বৃদ্ধি পাইছে কিন্তু ৱাই উৎপাদনৰ সামৰ্থ্য একে আছে। সামৰ্থ্য বৃদ্ধি পাইছে কিন্তু এবিধ দ্ৰব্যৰ উৎপাদনৰ সামৰ্থ্য বৃদ্ধি পাইছে আৰু আনবিধ দ্ৰব্যৰ উৎপাদনৰ সামৰ্থ্য একে আছে। আৰু এনেকৈ যদি উৎপাদন সীমাৰেখা বৃদ্ধি পায়, সমান্তৰালভাৱে যদি সোঁফালে স্থান সলনি কৰে, তেতিয়াহ'লে বুজিব লাগিব যে উৎপাদন সীমাৰেখা উৎপাদন সামৰ্থ্য
দুয়োবিধ দ্ৰব্যৰ ক্ষেত্ৰত বৃদ্ধি পাইছে যদি এনেকৈ বৃদ্ধি পায় তেতিয়াহ'লে বুজিব লাগিব উৎপাদন সামৰ্থ্য এবিধ দ্ৰব্যৰ ক্ষেত্ৰতে বৃদ্ধি পাইছে আৰু এই ৰেখাডালে কি দেখুৱায় সুযোগ ব্যয় ধাৰণা দেখুৱায় সেই কথাটো মই ইতিমধ্যে কৈছোঁ আকৌ এবাৰ দেখুৱাই দিছোঁ এই ৰেখাডাল অংকন কৰি মই আকৌ দেখুৱাইছোঁ যে এইখিনিত আমি চালোঁ এইটো বিন্দুত আমি চালোঁ যে ইমান পৰিমাণে এক্স উৎপাদন কৰিবলৈ এই পৰিমাণৰ এক্স উৎপাদন কৰিবলৈ ইমানখিনি ৱাই ত্যাগ কৰা হৈছে গতিকে এইখিনি হ'ল এইখিনি এক্সৰ সুযোগ ব্যয় সেই সমান পৰিমাণৰ এক্স যদি এইখিনিত চাওঁ এই সমান পৰিমাণৰ এক্স যদি আমি এইখিনিত চাওঁ এই দূৰত্বটো আমি একে ৰাখিছোঁ তেতিয়া এই উলম্বিক দূৰত্বটো ইয়াতকৈ ইয়াত ডাঙৰ হৈ গ'ল ইয়াতকৈ এই ডিষ্টেঞ্চটো ইয়াত ডাঙৰ হৈ গ'ল ই বুজিব লাগিব যে এইখিনিত এক্সৰ সুযোগ ব্যয় যিমান আছিলে ইয়াত এক্সৰ সুযোগ ব্যয় তাতকৈ বেছি তাৰমানে তুমি এবিধ বস্তু অতিৰিক্ত উৎপাদন কৰিবলৈ গৈ থাকিলে সেই বস্তুটোৰ পৰা উৎপাদন ব্যয় ক্ৰমশঃ বাঢ়িব সেই কথাটো সুযোগ ব্যয় উৎপাদন সীমাৰেখাডালে বুজায় আৰু এনেকৈ যে সুযোগ ব্যয় উলিয়াব পাৰি সেইকাৰণে এই ৰেখাডালক সুযোগ ব্যয় ৰেখা বুলিও কোৱা হয় এতিয়া সুযোগ ব্যয় ৰেখা যদি এনেকুৱা হয় সমান এনেকুৱা পোন ৰেখা হয় তেতিয়াহ'লে সেই আমাৰ যিটো এই হেৰিটো উলিয়াইছোঁ সুযোগ ব্যয়টো উলিয়াইছোঁ এইখিনি এক্স অতিৰিক্ত উৎপাদন কৰিবলৈ এইখিনি এক্স ৱাই ত্যাগ কৰা হৈছে সেইটো অন্য এটা বিন্দুত যদি চাওঁ এই ডিষ্টেঞ্চটো একে ৰাখি তেতিয়াহ'লে আমি কি দেখিম যে এই দুয়োটা ডিষ্টেঞ্চ আমাৰ দুয়োটা ক্ষেত্ৰতে একে ইয়াতে এইটো ডিষ্টেঞ্চ আৰু এইটো ডিষ্টেঞ্চ সমান তাৰমানে ৰেখাডাল যদি পোন ৰেখা হয় তেতিয়াহ'লে সুযোগ ব্যয়টো সমানে থাকে আৰু যদি ৰেখাডাল এনেকৈ ধনুভিৰীয়া হয় মূলবিন্দুৰ প্ৰতি ধনুভিৰীয়া হয় এইটোক মূলবিন্দু বুলি কোৱা হয় তেতিয়াহ'লে এই সুযোগ ব্যয়টো ক্ৰমান্বয়ে কমিব এই একে পৰিমাণৰ এক্স উৎপাদন কৰিবলৈ ইয়াত ৱাই যিমান ত্যাগ কৰা হৈছে ইয়াত ৱাই তাতকৈ কমকৈ ত্যাগ কৰা হৈছে গতিকে আমাৰ সুযোগ ব্যয় বা উৎপাদন সীমাৰেখাডালৰ ঢালে আমাক কয় যে অধিক উৎপাদন কৰিবলৈ খৰচ কৰিবলৈ যাওঁতে খৰচ বাঢ়ি যাবনে খৰচ কমি যাবনে খৰচ একে থাকিব এইখিনি তোমালোকে উৎপাদন সীমাৰেখাৰ বাবে ক'বলগীয়া কথা ইয়াৰ লগত মই কিতাপৰ পৃষ্ঠা দুটামান এটেচ কৰি দিম এইখিনি চাইও তোমালোকে উৎপাদন সীমাৰেখা সম্পৰ্কে এটা ধাৰণা গ্ৰহণ কৰিবা আৰু বুজি নাপালে মোৰ লগত যোগাযোগ কৰিবা থেংক ইউ